ইমান সংস্কারী আপা। হে রুণকু কবচন কথাটো কি? মই আহিছিলো বুলি তাইক আৰু কে কবা লাগে? নাই মানে তাইৰ পৰা কিবা এটা বিচাৰি আহিছিলো। কিয়া তাইতো কিবা দিবা আছে নেকি? নাই নাই একো দিব নাই, তাইৰ নামৰ স্পেলিংটোহে লাগিছিল। কিয়া? এই মাটিৰ কিবা এটা কাম আছিল। মাটি? মানে মাটিৰ বস্তু বনোৱা ৱৰ্কশ্বপ এটা পাতিম বুলি ভাবিছিলো। ভাবিছো তাইৰো নামটো তাতে সোমাই দিম, এনেহে ঘৰত বহি থাকে। তাই এনে থাকা নাই, থান বিজি আছে। কিহত? আচাৰ ফেক্টৰী। এলাহৰি গাঁও পঞ্চায়ত।